বন্ধুসকল Realme মুকলি কৰিছে নতুন এটি বাজেট মোবাইল Realme 2 Realme 1 ৰ বিশেষ সফলতাৰ পিছত এয়া তেওঁলোকৰ দ্বিতীয় প্ৰয়াস বন্ধুসকল আজি আমি এই মোবাইলটোৰ কিছু স্পেসিফিকেশনস ডিটেইলস প্ৰাইস আৰু লগতে ইয়াৰ ওপৰত মোৰ অপিনিয়ন আগবঢ়াম যদি আপুনিও Realme 2 ৰ বিষয়ে ভালদৰে জানিব বিচাৰে তেন্তে ভিডিওটো সম্পূৰ্ণ চাওক আহক ভিডিওটো আৰম্ভ কৰো Every single day, I'm gonna make something great. That's my way. বন্ধুসকল ইয়াত আছে 6.2 ইঞ্চ 720 by 1520 notch display 19:9 aspect ratio হতে স্ক্রিন টু বডি রেশিও হৈছে 88.8% CPU হৈছে octa-core 1.8 GHz লগত আছে Qualcomm Snapdragon 450 এই ফোনটোৰ দুটা ভেৰিয়েন্ট আছে এটা 3GB RAM 32GB storage আৰু আনটো 4GB RAM 64GB storage সৈতে সফটওয়্যাৰ হৈছে Android 8 Oreo আৰু লগত আছে Color OS 5.1 এতিয়া হোক ক্যামেৰা কথালে ইয়াৰ আছে ডুৱেল ৰিয়াৰ ক্যামেৰা 13 মেগাপিক্সেল f2.2 এপাৰ্চাৰ সৈতে আৰু আনটো 2 মেগাপিক্সেল ডেপথ সেন্সৰৰ বাবে সন্মুখত আছে 8 মেগাপিক্সেল f2.2 সেলফি ক্যামেৰা AI বিউটি মোডৰ সৈতে মোবাইলটোৰ আছে ফিংগাৰপ্ৰিন্ট সেন্সৰ আৰু AI বেসড ফেস আনলক ফিচাৰ শক্তিৰ বাবে আছে 4230 mAh বেটাৰী বন্ধুসকল এই ফোনটোৰ 3GB 32GB ভেৰিয়েন্টৰ দাম হৈছে 8990 টকা আৰু 4GB RAM আৰু 64GB ROM ভেৰিয়েন্টৰ দাম হৈছে 10990 টকা বন্ধুসকল 8990 টকাত ডুৱেল ক্যামেৰা 4230 mAh বেটাৰী লগতে নচ ডিসপ্লে মোবাইল হয়তো এইটোৱে প্ৰথম ইমান কম দামত সকলো লাগতিয়াল সুবিধা প্ৰদান কৰিছে এটা কথা ঠিক যে ডিসপ্লেটো ফুল HD হোৱা হলে আৰু অধিক ভাল হলহেঁতেন কিন্তু ইমান কম দামত ইয়াতকৈ ভাল ফেসিলিটি হয়তো বৰ্তমান সময়ত কোনো মোবাইল কোম্পানীয়ে প্ৰদান কৰিব নোৱাৰিব সো বন্ধুসকল যদি ভিডিওটো চাই ভাল পালে তেন্তে লাইক কৰি দিয়ক আৰু এই চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ